গৌৰীশ নন্দী আছে আমাৰ সৈতে। গৌৰীশ, হয় জয়ন্ত, আমি দেখিবলৈ পাইছোঁ কৃপানাথ পালৰ ডাঙৰীয়া তেওঁৰ যি নিজৰ বুথ কেন্দ্ৰ আছে, বুথ কেন্দ্ৰত বুথ দিবলৈ গৈ আছে আৰু এই মুহূৰ্তত তেওঁৰ ঘৰৰ কাষতেই আছে বুথ কেন্দ্ৰ, যিহেতু খোজকাঢ়ি গৈ আছে আৰু ইয়াতে যে তেওঁলোকৰ যে 650 নম্বৰ হিন্দী নিম্ন প্ৰাথমিক বিদ্যালয়ত তেওঁ ভোট দিব আৰু এই মুহূৰ্তত তেওঁৰ ঘৰৰ যিহেতু একেবাৰে কাষত আছে খোজকাঢ়ি যাবলৈ আমি দেখিবলৈ পাইছোঁ। প্ৰথমতে তেওঁৰ ঘৰৰ কাষতে এখন মন্দিৰ আছে, এই মন্দিৰত সেৱা আগবঢ়াইছিলে আৰু এই এতিয়া তেওঁৰ লগত আমি কথা পতাৰ চেষ্টা কৰিম। বেলেগ নাপাব, ইয়াৰ পৰা 100% ভোট মোৰে আছে, এইটো মোৰ গাঁও হয়, গতিকে মোৰ গাঁৱৰ মানুহ আপুনি চাইছে চব মোৰ লগত আছে আৰু এটাও ভোট বেলেগ মানুহে নাপায়, 100% মোৰে ভোট আছে। এতিয়া মই গৈ আছোঁ, মই মোৰ ভোটটো দিম। হয়, দেখিবলৈ পাইছে যে তেখেতে ইতিমধ্যে তেওঁৰ নিজৰ যে ভোটগ্ৰহণ কেন্দ্ৰ সেই হয় কৃপানাথ মালা ডাঙৰীয়া তেওঁ যে দিনখন দেখি ওলাইছে, তেওঁৰ আগত পূৰ্বত আমাক জনাইছিলে যে 9টা বজাৰ ভিতৰত তেওঁ ভোট দিব, এটা পঞ্জিকা দেখি এটা সময় দেখি সময় বিচাৰি ওলাইছিলে, ভাল সময় শুভক্ষণ ওলাইছিলে আৰু এই শুভক্ষণৰ ভিতৰতে তেওঁ গৈ আছে। লগতে আমি দেখিবলৈ পাইছোঁ যথেষ্ট সংখ্যক ৰাইজ আছে, তেওঁৰ যে সমৰ্থক আছে সমৰ্থকসকলো আহি উপস্থিত হৈছে। পঢ়ি মই ইয়া BSc কৰিলোঁ, মানে এইটো মোৰ ষ্টাৰ্টিং। হয়, কেনেকুৱা লাগিছে? আপুনি যেহেতুকে বিধানসভাত এগৰাকী বিধায়ক, সংসদীয় ৰাজনীতিলৈ আপুনি যেহেতুকে মন মিলিলে, আজি এটা বিশেষ দিন, কি কওক? ভাল লাগিছে, মই ইয়াৰ পৰা পঢ়ি ওলাইছিলোঁ আৰু মই ইয়াৰ পৰা GP প্ৰেচিডেণ্ট খেলিছিলোঁ, মই ভোট চেণ্টাৰ সেইটোৱে আছিলে, MLA খেলিলোঁ 3 বাৰ, মই ভোট চেণ্টাৰ।